ছাত্ৰ ছাত্ৰীসকল, আমি আগৰ ক্লাছত ধাৰক আৰু ধাৰকত্বৰ বিষয়ে আলোচনা কৰিছিলোঁ। আজি আমি সমান্তৰাল ধাৰক, সমান্তৰাল পাতযুক্ত ধাৰক, ইংৰাজীত পেৰেলেল প্লেট কেপাচিটৰ, সেই বিষয়ে আলোচনা কৰিম। ইয়াৰ গঠন আৰু ইয়াৰ ফৰ্মুলাটো কি, সেই বিষয়ে আলোচনা কৰিম। গতিকে আমি এতিয়া প্ৰথমে পেৰেলেল প্লেট কেপাচিটৰ কি, যে কম দূৰত্বৰ ব্যৱধানত দুখন ধাতুৰ পাত, দুখন ধাতুৰ ডাঙৰ ধাতুৰ পৰিবাহীৰ পাতেৰে সমান্তৰাল পাতযুক্ত ধাৰক গঠন কৰা হয়। এতিয়া এই প্ৰথমে এই পাত দুখনৰ মাজত আমি ভেকুৱাম, মানে মাজত একো নাই, শূন্যস্থান ল'ব পাৰোঁ। আৰু তাৰপিছত আমি কি কৰিম, ইয়াত কিছুমান ডাইইলেক্ট্ৰিক মিডিয়াম সুমুৱাই দিম আৰু তেতিয়া আমি সেইধৰণে তাৰ ধাৰকত্ব কিমান সেইটো নিৰ্ণয় কৰিম। এতিয়া প্ৰথমে আমি ভেকুৱাম, অৰ্থাৎ ইয়াৰ এইটো শূন্য অৱস্থা, এই শূন্য অৱস্থাত ইয়াৰ কেপাচি ধাৰকত্ব আমি নিৰ্ণয় কৰিম। প্ৰত্যেকখনৰ কালি এ, এই পাত দুখনৰ প্ৰত্যেকখনৰ কালি এ আৰু সিহঁতৰ মাজৰ ডিষ্টেঞ্চটো, দূৰত্বটো হৈছে ডি। এই দূৰত্ব, এই ডি দূৰত্বটো যথেষ্ট কম, এই পাত দুখনৰ কালিৰ তুলনাত এই ডিৰ দূৰত্ব যথেষ্ট কম, অৰ্থাৎ ডি ইজ ভেৰি ভেৰি লেছ দেন ই, ডিটো পাতৰ কালিৰ তুলনাত বহু সৰু। এইটো কি কাৰণে কৰা হৈছে, এইটো এইকাৰণে কৰা হৈছে যে এইটো কৰিলে পাত দুখনে অসীম পাতল পাতৰ দৰে আচৰণ কৰিব আৰু তেতিয়া সেই পাতৰ বাবে সেই আহিত পাতৰ ক্ষেত্ৰত বিদ্যুৎ ক্ষেত্ৰ, সেই পাতৰ পৰা কোনো দূৰত্বত বিদ্যুৎ ক্ষেত্ৰ আমি নিৰ্ণয় কৰোঁতে যিমান বিদ্যুৎ ক্ষেত্ৰ ওলায়, গতিকে সেই এই পাত দুখনৰ কালি আৰু সিহঁতৰ মাজৰ দূৰত্ব যদি আমি তেনেকৈ লওঁ, তেতিয়া পাত দুখনে তেনেকুৱা অসীম পাতল আহিত পাতযুক্তৰ দৰে আচৰণ কৰিব। এতিয়া পাত দুখনত আধান আছে কিউ, এক নম্বৰ পাতৰ আধান প্লাছ কিউ আৰু দুই নম্বৰ পাতৰ আধান মাইনাছ কিউ। এক নম্বৰ পাতচটাৰ পৃষ্ঠীয় আধান ঘনত্ব ছিগমা, ছিগমা কিমান হ'ব, ছিগমা ইকুৱেল টু কিউ আপন এ, আৰু এই দুই নম্বৰ পাতখনৰ পৃষ্ঠীয় আধান ঘনত্ব হ'ব কিউ আপন এ, কিউ আপন এ। গতিকে পৃষ্ঠীয় আধান ঘনত্ব এই দুখনৰ এইটো হ'ব। পাত এক নম্বৰ পাতৰ পৃষ্ঠীয় আধান ঘনত্ব প্লাছ ছিগমা আৰু দুই নম্বৰখনৰ মাইনাছ ছিগমা। এতিয়া আমি এই পাত দুখনৰ ওপৰফালে এইটো এটা অঞ্চল, ওপৰফালৰ এটা অঞ্চল আৰু এইটো তলফালে, এই দুই নম্বৰ পাতৰ তলফালে এটা অঞ্চল আৰু এই পাত দুখনৰ মাজৰ এটা অঞ্চল, এই অঞ্চল মানে ইয়াক আমি তিনিটা অঞ্চলত ভাগ কৰিছোঁ, এইটো এটা অঞ্চল, এইটো এটা অঞ্চল, এক দুই আৰু তিনি। এতিয়া ইয়াত বিদ্যুৎ ক্ষেত্ৰ কিমান, ইয়াত বিদ্যুৎ ক্ষেত্ৰ কিমান আৰু ইয়াত বিদ্যুৎ ক্ষেত্ৰ কিমান আমি সেইটো নিৰ্ণয় কৰিম। এই পাত দুখনৰ মাজৰ বিদ্যুৎ ক্ষেত্ৰৰ দিশটো এইটো হ'ব, এই ধৰণে হ'ব, এতিয়া এই তিনিটা অঞ্চলৰ প্ৰত্যেকতে আমি বিদ্যুৎ ক্ষেত্ৰৰ মান নিৰ্ণয় কৰিম। এতিয়া আমি ওপৰফালে এক নম্বৰ পাতৰ ওপৰফালে যদি বিদ্যুৎ ক্ষেত্ৰ নিৰ্ণয় কৰোঁ, তেতিয়াহ'লে সেই ক্ষেত্ৰত আমি দেখিম যে এই বিদ্যুৎ ক্ষেত্ৰ কিমান হ'ব, এই বিদ্যুৎ ক্ষেত্ৰ আমি আগতেই কৈছিলোঁ যে অসীম পাতল আহিত পাতৰ ক্ষেত্ৰত যি আমি বিদ্যুৎ ক্ষেত্ৰ উলিয়াইছিলোঁ, সেই বিদ্যুৎ ক্ষেত্ৰৰ সমীকৰণৰ পৰাই আমি উলিয়াম। সেই ক্ষেত্ৰত আমি দেখোঁ যে এক নম্বৰ পাতৰ ওপৰফালে, ওপৰফালে বিদ্যুৎ ক্ষেত্ৰ ই ইকুৱেল টু ছিগমা আপন টু এপচাইলন নট, এইখনৰ কাৰণে, ঠিক এইখনৰ কাৰণেও
এইটো কিমান হ'ব মাইনাস সিগমা টু এপসাইলন নট অর্থাৎ এইফালে যিকোনো বিন্দুত এইখন পাত আৰু এইখন পাতৰ কাৰণে মুঠ বিদ্যুৎ ক্ষেত্ৰৰ মান কিমান হ'ব শূন্য হ'ব ঠিক তেনেদৰে এই দুই নম্বৰ অঞ্চলটোতো বিদ্যুৎ ক্ষেত্ৰে এই দুইখন পাতৰ বাবে বিদ্যুৎ ক্ষেত্ৰ কিমান হ'ব টু এপচাইলন নট ইকুৱেল টু জিৰ' এতিয়া গতিকে আমি দেখিলোঁ ওপৰফালে বিদ্যুৎ ক্ষেত্ৰ শূন্য আৰু তলফালে বিদ্যুৎ ক্ষেত্ৰ শূন্য এতিয়া আমি এই মাজৰ অঞ্চলত ইয়াৰ এই অঞ্চলত যিকোনো এটা যদি বিন্দু লওঁ সেই বিন্দুত বিদ্যুৎ ক্ষেত্ৰ কিমান আমি উলিয়াব লাগে সেই অঞ্চলত বিদ্যুৎ ক্ষেত্ৰ উলিয়াবলৈ আমি ইতিমধ্যে উলিয়াইছোঁৱে অসীম কৈছোঁৱে অসীম পাতল আহিত পাতযুক্ত এখনৰ ক্ষেত্ৰত আমি যেনেকৈ লৈছিলোঁ গাউচীয় পৃষ্ঠ ইয়াত কল্পনা কৰিছিলোঁ এটা চিলিণ্ডাৰ কল্পনা কৰিছিলোঁ সেইমতে আমি উলিয়াইছিলোঁ আৰু সেই ক্ষেত্ৰত আমি দেখিছিলোঁ যে এই বিন্দুত কিমান হ'ব এই বিন্দুত বিদ্যুৎ ক্ষেত্ৰ হ'ব বিদ্যুৎ ক্ষেত্ৰৰ মুঠ মান হ'ব এই যিকোনো বিন্দুত বিদ্যুৎ ক্ষেত্ৰৰ মুঠ মান হ'ব ইকুৱেল টু ছিগমা আপন এপচাইলন নট প্লাছ ছিগমা আপন টু এপচাইলন ইকুৱেল টু এপচাইলন নট ইকুৱেল টু সিমান হ'ব এইটো আমি পাম গতিকে আমি পাত দুখনৰ মাজৰ মুঠ বিদ্যুৎ ক্ষেত্ৰৰ মান উলিয়াব পাৰিলোঁ মুঠ বিদ্যুৎ ক্ষেত্ৰৰ মান কিমান হ'ব ইকুৱেল টু ছিগমা আপন এপচাইলন নট ছিগমা আপন এপচাইলন নট বা আমি যদি ইয়াত এই ভেলুটো বহুৱাই দিওঁ বা আমি এনেকৈ যদি কৰোঁ ছিগমাৰ ভেলু বহুৱাই দিওঁ তেতিয়াহ'লে আমি পাম কিউ এপচাইলন নট এ কিউ আপন এপচাইলন নট এ গতিকে আমি এইটো মান পাম আৰু মই আগতে কৈছোঁ যে বিদ্যুৎ ক্ষেত্ৰৰ দিশ হ'ব ইয়াত কিমান হ'ব এই দিশত হ'ব ধনাত্মকৰ পৰা ঋণাত্মকৰ ফালে বিদ্যুৎ ক্ষেত্ৰৰ দিশ হ'ব এতিয়া এই বৈদ্যুতিক ক্ষেত্ৰখন পাত দুখনৰ মাজতেই সীমাবদ্ধ আৰু সকলো অঞ্চলতে সুষম হ'ব এই বিদ্যুৎ ক্ষেত্ৰ পাত দুখনৰ মাজত কি হ'ব সীমাবদ্ধ হ'ব আৰু সকলো অঞ্চলতে সুষম হ'ব কিন্তু এই বাস্তৱ ক্ষেত্ৰত সীমিত পাত এই পাতকেইখন সীমিত হেতুকে ইয়াৰ মূৰত কিন্তু বিদ্যুৎ ক্ষেত্ৰ এনেকুৱা হৈ যায় এই ধৰণে পোনপোন ইয়াৰ সৰলৰেখা ইয়াত বক্ৰাকাৰ হৈ যায় এই সীমিত পাতৰ ক্ষেত্ৰত এই বিদ্যুৎ ক্ষেত্ৰৰ দিশটো বিদ্যুৎ ক্ষেত্ৰৰেখাৰ দিশ ক্ষেত্ৰৰেখাটো বক্ৰাকাৰ হয় এই পৰিঘটনাটোক কি বুলি কওঁ ক্ষেত্ৰৰ বিকৃতি বুলি কয় এইটোক কয় ক্ষেত্ৰৰ বিকৃতি আৰু ইয়াক ফ্ৰিঞ্জিং অফ ফ্ৰিজ বুলি কয় ইয়াক কয় ক্ষেত্ৰৰ বিকৃতি ফ্ৰিঞ্জিং অফ ফিল্ড ফ্ৰিঞ্জিং অফ ফিল্ড বুলি ইয়াক কোৱা হয় গতিকে এনেদৰে পাতখনৰ সকলো অংশতেই ছিগমাৰ মান মানে পৃষ্ঠীয় আধান ঘনত্ব সঠিকভাৱে সমসত্ত্ব নহয় যেতিয়া ডি স্কুৱেৰ ইজ ভেৰি ভেৰি লেছ দেন এ হয় যেতিয়া ডি স্কুৱেৰ ইজ ভেৰি ভেৰি লেছ দেন এ হয় পাতৰ সীমাৰেখাৰ পৰা বহু দূৰৰ অঞ্চলৰ এই যে বিকৃতি হ'ল এই বিকৃতিটো আওকাণ কৰিব পাৰি যেতিয়া ডি স্কুৱেৰ ইজ ভেৰি ভেৰি লেছ দেন এ হয় তেতিয়া পাতৰ সীমাৰেখাত যি বিকৃতি হয় পাতৰ সীমাত ৰেখাবোৰৰ যি বিকৃতি হয় সেই বিকৃতিক কিছু পৰিমাণে আওকাণ কৰিব পাৰি আৰু তেতিয়া এই কথাটো ইটো আমি এই ধৰণে এইটো ল'ব পাৰিম ইটো আমি এই ধৰণে ল'ব পাৰিম এতিয়া আমি এই সমান্তৰাল ধাৰকটোৰ আমি ধাৰকত্ব উলিয়াব লাগে গতিকে ধাৰকত্ব উলিওৱাৰ আমাৰ ফৰ্মুলাটো আছিলে কি ইকুৱেল টু কিউ আপন ভি চি ইকুৱেল টু কিউ আপন ভি কিউ
কিউটো আমি ইয়াত জানোৱে, ভিটো আমি এতিয়া উলিয়াব লাগে। সো ভিটো উলিয়াবলৈ আমি ভিটো আমি কেনেকৈ উলিয়াম, আমি এটা দেখিলো যে সুষম বৈদ্যুতিক ক্ষেত্র এখনৰ বাবে পাত দুখনৰ মাজৰ বিভব পার্থক্য, এই এখন সুষম বিদ্যুৎ ক্ষেত্র আছে পাত দুখনৰ মাজত, গতিকে এই পাত দুখনৰ মাজত বিভব হ'ব, এই পাত দুখনৰ মাজৰ বিভব পার্থক্য হ'ব কিমান, বৈদ্যুতিক ক্ষেত্র আৰু পাত দুখনৰ মাজৰ দূৰত্বৰ পূৰণফলৰ সমান। অর্থাৎ আমি পাত দুখনৰ মাজৰ বিভব পার্থক্য লিখিব পাৰিম ভি ইকুয়েল টু ই ইনটু ডি, ই ইনটু ডি। গতিকে আমি ই কিমান পালো, ই পালো এইটো, গতিকে আমি ইটো পালো কিউ আপন এপচাইলন নট এ ইনটু ডি। গতিকে আমি এতিয়া আমি এই ইয়াৰ ধারকত্ব উলিয়াব পাৰো, ধারকত্ব হ'ব সি ইকুয়েল টু কিউ আছে, ভিৰ ঠাইত আমি কি লিখিম, কিউ ডি এপচাইলন নট এ। গতিকে কিউ কিউ কেনচেল হ'ল, কেনচেল আউট হ'ল কিউ এ কিউ এ, গতিকে এপচাইলন নট এ আপন ডি, গতিকে সি ইকুয়েল টু আমি এইটো পালোঁ, সি সমান এপচাইলন নট এ আপন ডি, এপচাইলন নট এ আপন ডি। গতিকে এইটোৱে হৈছে সমান্তৰাল পাতযুক্ত ধারকর ধারকত্ব, যেতিয়া পাত দুখনৰ মাজৰ শূন্যস্থান থাকে, ভেকুৱাম থাকে, তেতিয়া সেই ক্ষেত্ৰত এই সমান্তৰাল ধারকৰ ধারকত্ব হ'ব সি ইকুয়েল টু এপচাইলন নট এ আপন ডি, এইটো হ'ব। গতিকে আমি ইয়াত দেখিলোঁ যে ধারকটোৰ ধারকত্ব কিহৰ ওপৰত নিৰ্ভৰ কৰিব, যে ইয়াৰ আকাৰ, আকাৰৰ ওপৰত, অবয়বৰ ওপৰত, অৰ্থাৎ এ আৰু ডি এইকেইটা ওপৰত নিৰ্ভৰ কৰে, ইয়াৰ ওপৰত নিৰ্ভৰ কৰে, জ্যামিতিক ধারকটোৰ জ্যামিতিক অবয়বৰ ওপৰত নিৰ্ভৰ কৰে। গতিকে উদাহৰণ এটা যদি লওঁ, ধৰ আমি যদি এ ইকুৱেল টু এক মিটাৰ স্কুৱেৰ হয়, এ ইকুৱেল টু এক মিটাৰ স্কুৱেৰ আৰু ডি ইকুৱেল টু ওৱান মিলিমিটাৰ, এ ইকুৱেল টু ওৱান স্কুৱেৰ মিটাৰ আৰু ডি ইকুৱেল টু ওৱান মিলিমিটাৰ, ওৱান মিলিমিটাৰ। গতিকে সেই তেনেকুৱা এনেকুৱা পাতৰ ধাৰকৰ ধাৰকত্ব কিমান হ'ব সেইটো আমি চাওঁ, সেইটো আমি চাবলৈ আমি সি ইকুৱেল টু কিমান পালোঁ, সি ইকুৱেল টু আমাৰ ফৰ্মুলা আছিলে এ আপন ডি, ইমান আছিলে। গতিকে আমি এই এপচাইলন নটৰ ভেলু ইয়াত পুট কৰি দিলোঁ 8.85 ইনটু 10 টু দি পাৱাৰ 8.85 ইনটু 10 টু দি পাৱাৰ মাইনাছ 12 কুলম স্কুৱেৰ, কুলম স্কুৱেৰ পাৰ নিউটন পাৰ মিটাৰ স্কুৱেৰ, কুলম স্কুৱেৰ পাৰ নিউটন পাৰ মিটাৰ স্কুৱেৰ, এ ইকুৱেল টু ওৱান, এ ইকুৱেল টু ওৱান মিটাৰ স্কুৱেৰ আছে, আৰু ডি ইকুৱেল টু হৈছে ওৱান মিলিমিটাৰ, মিনছ 10 টু দি পাৱাৰ মাইনাছ 3 মিটাৰ, 10 টু দি পাৱাৰ মাইনাছ 3 মিটাৰ। গতিকে এইকেইটা তাৰপিছত আমি দেখিলোঁ যে 8.85 ইনটু 10 টু দি পাৱাৰ মাইনাছ 9 ফেৰাড। গতিকে আমি দেখিলোঁ যে এনেকুৱা যে এক স্কুৱেৰ মিটাৰ আকাৰৰ পাতৰ সমান্তৰাল ফলিযুক্ত পাতৰ মাজৰ পাত দুখনৰ মাজৰ ব্যৱধান যদি এক মিলিমিটাৰ হয় তেতিয়াহ'লে সিহঁতৰ ধাৰকত্ব হ'ব, এই পাত সেই ধাৰকটোৰ ধাৰকত্ব হ'ব 8.85 ইনটু 10 টু দি পাৱাৰ মাইনাছ 9 ফেৰাড। আমি এক ফেৰাডযুক্ত এটা ধাৰকৰ কাৰণে কিমান ডাঙৰ পাত লাগে সেইটো, পাতৰ কালি কিমান হ'ব সেইটো আমি উলিয়াব পাৰোঁ, সেইটো আমি কেনেকৈ উলিয়াম সেইটো আমি চাওঁ। এক ফেৰাড ইকুৱেল টু কিমান, এক কুলম পাৰ এক ভল। আমি জানো এক ফেৰাড সমান ওৱান ফেৰাড, ওৱান ফেৰাড ইকুৱেল টু ওৱান কুলম পাৰ ভল, অৰ্থাৎ ওৱান কুলম, এই ভলটো হৈছে নিউটন পাৰ কুলম মিটাৰ,
গতিকে আমি কি লিখিব পাৰো 1 কুলম স্কয়ার পাৰ নিউটন পাৰ মিটাৰ 1 ফেৰাড 1 ফেৰাড ইকুৱেল টু 1 কুলম স্কয়ার পাৰ নিউটন পাৰ মিটাৰ এটা আমি আগতে কৈছো যে 1 কুল 1 ফেৰাড টো হৈছে এটা বহুত ডাঙৰ একক গতিকে 1 ফেৰাড যুক্ত ধাৰক এটাৰ কাৰণে তাৰ পাতৰ কালি কিমান হ'ব সেইটো আমি উলিয়াই চাব পাৰোঁ সেইটো আমি কেনেকৈ উলিয়াম যে পাত দুখনৰ মাজৰ দূৰত্ব যদি 1 চেণ্টিমিটাৰ ধৰোঁ পাত দুখনৰ মাজৰ দূৰত্ব 1 চেণ্টিমিটাৰ তাৰ মানে d ইকুৱেল টু 1 চেণ্টিমিটাৰ বা এইটো 10 টু দি পাৱাৰ মাইনাছ 2 মিটাৰ পাত দুখনৰ মাজৰ দূৰত্ব ইমান হ'ল গতিকে a ইকুৱেল টু কিমান হ'ব a ইকুৱেল টু হ'ব আমাৰ ফৰ্মুলাটো আছিলে c ইকুৱেল টু এপচাইলন নট a আপন d গতিকে আমি তাৰ পৰা পাওঁ যে এইটো c d আপন এপচাইলন নট c d আপন এপচাইলন নট গতিকে c ৰ ভেলুটো আমি কিমান পাইছোঁ 1 ফেৰাড c ৰ ভেলুটো আমি পাইছোঁ 1 ফেৰাড 1 ফেৰাড এইটো পাইছোঁ 10 টু দি পাৱাৰ মাইনাছ 2 মিটাৰ আৰু ইয়াৰ মান পাইছোঁ আমি 8.85 ইনটু 10 টু দি পাৱাৰ মাইনাছ 12 10 টু দি পাৱাৰ ইমান 12 কুলম স্কুৱেৰ পাৰ নিউটন পাৰ মিটাৰ স্কুৱেৰ কুলম স্কুৱেৰ পাৰ নিউটন পাৰ মিটাৰ স্কুৱেৰ পাৰ মিটাৰ স্কুৱেৰ আৰু গতিকে এইটোৰ পৰা আমি দেখোঁ যে এইটোৰ মান হৈগৈ 10 টু দি পাৱাৰ 9 মিটাৰ স্কুৱেৰ 10 টু দি পাৱাৰ 9 মিটাৰ স্কুৱেৰ অৰ্থাৎ কিমান হ'বগৈ যে এখন পাতৰ কালি কিমান হ'ব 30 কিলোমিটাৰ এখন পাতৰ কালি হ'ব 30 কিলোমিটাৰ দীঘলে পুতলে 30 কিলোমিটাৰ সেইকাৰণে ফেৰাডটো এটা বৃহৎ একক